নমস্কাৰ আপোনাৰ ৰেকি আফ্ৰিডি ৱেলকাম বেক টু মাই ৰেকি আফ্ৰিডি ইউটিউব চেনেল। তো গাইজ, অসম পুলিচৰ যিটো আমাৰ ফিজিকেল টেষ্ট চলি আছে, সেই ফিজিকেল টেষ্টত তুমি কিমান মাৰ্ক পাইছা, তুমি ল'ৰা নে ছোৱালী নে, তুমি কিমান মাৰ্ক পাইছা, তুমি কোনটো পষ্টত কিমান মাৰ্ক পাইছা, সেইটো বস্তু তুমি আমাৰ কমেণ্টত মেনশ্যন কৰিবা। তেতিয়া তোমালোকে এটা আইডিয়া পাই যাবা, যিহেতু আমাৰ ভিডিঅ'টো প্ৰায় ল'ৰা ছোৱালী চাব, চোৱাৰ পিছত তেওঁলোকে যেতিয়া কমেণ্ট কৰিব, কমেণ্ট কৰিলে তোমালোকে এটা আইডিয়া পাই যাবা যে কিমানমান কাট অফ যাব পাৰে। বহুতে মোক কমেণ্ট কৰি আছে যে কাট অফৰ ওপৰত তুমি ভিডিঅ' এটা কিয় নবনোৱা। চোৱা, মই কাট অফৰ ওপৰত এতিয়ালৈকে এইকাৰণে ভিডিঅ' বনোৱা নাই, কাৰণ কাট অফৰ ওপৰত সেনেকৈ তোমালোকক ডাইৰেক্ট ক'ব পৰা নাযায়, আৰু মই এইকাৰণে ভিডিঅ' নবনাওঁ কাট অফৰ ওপৰত। মোৰ যদি তুমি ভিডিঅ'বোৰ চোৱা, মই কাট অফৰ ওপৰত খুব কম ভিডিঅ' বনাওঁ। তাৰ ৰিজনটো কি জানেনে, মই তোমালোকৰ মনটো ভাঙি পেলাবলৈ নিবিচাৰোঁ। কাৰণ মই যদি এতিয়া ভিডিঅ' এটা বনাই দিওঁ ন, ভিডিঅ'টো বনাই পেলাই মানে কম্পেয়াৰ কৰি পেলাই মই ধুনীয়াকৈ তোমালোকক কৈ দিওঁ ন, যিসকল ল'ৰা ছোৱালীয়ে মাৰ্কটো অকণমান কম পাইছে, হয়তো তেওঁলোকে হয়তো পিছত পাবগৈও পাৰে, কিন্তু যিসকল ল'ৰা ছোৱালীয়ে মাৰ্কটো অকণ কম পাইছে ন, তেওঁলোকৰ মনটো একদম টোটেলি ভাঙি যাব, একদম টোটেলি তেওঁলোকৰ পঢ়িব মন নোযোৱা হৈ যাব। কিছুমান বস্তু আমি নজনাকৈ থকাটো বহুত বেছি ভাল, কাৰণ সেইটো আমি চেঞ্জ কৰিব নোৱাৰোঁ। যিহেতু সেইটো আমি জানি লৈনো কি কৰিম, জানিলে আমাৰ মাথাটো বেয়া হ'ব, তাত থাকি বেছি একো নহয়। সেইটো বস্তুকে বাৰে বাৰে ভাবি থাকিব, হয়তো মোৰ ভিডিঅ'টো কোৱাৰ পিছত একো নহ'ব, তাৰপিছত তোমালোকে ভাবি থাকিবা কিজানি মই নাপাম, কিজানি মোক নেমাতিব চাগে, পঢ়িলেও মন নবহিব, মই নাপামে কিজানি, মইনো কি পঢ়িম, পিছত যদি কিবা কাৰণত তুমি পাই গ'লা তেতিয়া তুমি কেনেকৈ পাছ কৰিবা। সেইকাৰণে মই কাট অফৰ ওপৰত সেনেকৈ ভিডিঅ' নবনাওঁ, আৰু মই তোমালোকক এইটোৱে ক'ম যে তোমালোকে কাট অফৰ ওপৰত ভিডিঅ' এটাও নাচাবা, মোৰে বা যাৰে নহওক তুমি কাট অফৰ ওপৰত ভিডিঅ' নাচাবা। যিহেতু যিমানে চাবা সিমানে তোমালোকৰ কনফিউজন হ'ব, ইটো এটা ক'ব সিটো এটা ক'ব, এনেকৈ কনফিউজনত তোমাৰ মাথাটো বেয়া কৰি পেলাব। সেইকাৰণে তোমালোকে এটা কাম কৰা, ভালদৰে পঢ়া শুনা কৰি থাকা। যদি তুমি ৰিটেনটো পাইছা ভাল কথা, যদি ৰিটেনটো নোপোৱা তথাপিও টেনশ্যন ল'বলগীয়া নাই, কাৰণ পঢ়াটো কেতিয়াও তোমালোকৰ বেকাৰ নাযায়। সেইকাৰণে তোমালোকে ভালদৰে পঢ়ি থাকা, মই ৰিটেন পাম বুলি ভাবি পেলাই, ঠিক আছে। যদি তুমি অসম পুলিচৰ কাৰণে এখন ভাল কিতাপ তুমি কিনিম বুলি ভাবি আছা বা কি কিতাপ কিনিম ভাবি পোৱা নাই, তেতিয়া আমাৰ এটা কোৰ্চ হয়তো তোমালোকে নিশ্চয় দেখি আছা চাগে, ৱেবছাইটতে হওক বা আমাৰ ইউটিউবতে হওক, তোমালোকে এখন থাম্বনেইল দেখি আছা চাগে, য'ত অসম পুলিচৰ এখন ভাল কিতাপ বুলি কোৱা হৈছে। হয়তো মই এই কথাখিনি যেতিয়া মই কোৰ্চ এটা কথা তোমালোকক কওঁ, হয়তো তোমালোকৰ মনত এটা কমন কুৱেশ্যন হয়তো তোমালোকৰ মনতো আহিব পাৰে যে ৰেকিবেনো কি কুৱেশ্যন দিব পাৰে। তো মই প্ৰথমতে এটা কথা তোমালোকক কৈ লওঁ, যিটো আমাৰ যিটো ষ্টাডি মেটেৰিয়েল আমি কোৰ্চ হিচাপে চেল কৰি আছোঁ, সেইটো মই অকলে বনোৱা নাই, সেইটো আমাৰ টীমে বনাইছে। আমাৰ টীমত 4-5 জন মানুহ আছে যিখিনিয়ে বহুত দিন ধৰি পেলাই তেওঁলোকে বনাইছে সেই নোটখিনি। আৰু সেই নোটখিনি যে তোমালোকে দেখিবা নিশ্চয় বুজি পাই যাবা যে তোমালোকে যিটো 498 যিটো তোমালোকে প্ৰাইজ দি বাই কৰিবা, সেই প্ৰাইজটো মূল্য সেই নোটখিনিত আছেনে নাই, যিসকলে বাই কৰিছে তেওঁলোকে কমেণ্ট কৰি জনাবা তোমালোকে যে সেই আছেনে নাই, তোমালোকে নিশ্চয় গম পাই যাবা। কাৰণ আমি যিটো কোৰ্চ ৰাখিছোঁ, সেই কোৰ্চটো যদি মই কিতাপ হিচাপে বেচিবলৈ যোৱাহেঁতেন ন, ইয়াতে বহুত বেছি প্ৰাইজো হৈ গ'লহেঁতেন। চাওক, এই যিখিনি নোটখিনি, এইখিনি আমি ফিজিকেল বুক আপোনালোকক দিব নোৱাৰোঁ, কাৰণ কিয়, এই নোটখিনি আমি প্ৰিণ্ট আউট কৰোঁতে যথেষ্ট খৰচ এটা হৈ যাব, তাৰপিছত আকৌ আপুনি কুৰিয়াৰ ছাৰ্ভিচত আপোনালোকক পঠোৱালৈ বহুত বেছি এটা খৰচা হৈ যাব। কাৰণ এই যিটো প্ৰাইজত যিখিনি নোট আমি দিছোঁ, সেই গোটেইখিনি নোট আমি প্ৰিণ্ট কৰিবলৈ গ'লে বহুত ডাঙৰ এখন বুক হৈ যাব, বহুত ডাঙৰ এখন বুক হৈ যাব। কিছুমানে যে মোক কমেণ্ট কৰি আছে যে ইয়াত কিমান কুৱেশ্যন আছে, আমি বেলেগৰ নিচিনাকৈ 100 কুৱেশ্যন, 200 কুৱেশ্যন, 10,000, 1,000, 2,000 এনেকৈ এগালমান যি টি কুৱেশ্যন ভৰাই দি পেলাই আপোনালোকক পইচা দি বেছি থকা নাই। আমাৰ যিটো ইউটিউব চেনেল ন, আপোনালোকে যিটো আমাৰ ইউটিউব চেনেল চাই আছে, সেই ইউটিউব চেনেলত সেনেকুৱা স্কেম বোলা বস্তুটো আমাৰ ইউটিউব চেনেলত আপোনালোকক কেতিয়াও নাপাব। কাৰণ কিয়, মই আজিলৈকে কোনো ধৰণৰ সেনেকুৱা ফেক প্ৰমোশ্যনো নকৰোঁ। আপোনালোকে মোৰ ভিডিঅ'বোৰ আপোনালোকে চাব, মই সেনেকুৱা ধৰণৰ কোনো ফেক প্ৰমোশ্যনো নকৰোঁ। পইচা সেনেকৈ লোভত যোনে তোনে প্ৰমোশ্যন কৰি থাকে, কিন্তু মোৰ ইউটিউব চেনেল আপোনালোকে চাওক, এটা প্ৰমোশ্যন তেনেকুৱা নাপাব। মোক এনেকুৱা অফাৰ কৰে ন, আপোনালোকে লোভত পৰি যাব সেনেকুৱা অফাৰ শুনিলে। তো মানে এনেকুৱা মানে এই যিবোৰ আমাৰ গেমিং এপছবোৰ আছে, যিবোৰ গেমিং এপছবোৰ আছে বা এনেকুৱা ধৰণৰ কিছুমান প্ৰমোশ্যন যে আহে যে, সেই প্ৰমোশ্যনবোৰে ইমান পইচা অফাৰ কৰে যিটো এটা চাকৰিয়াল মানুহৰ 6 মাহৰ দৰমহা হয়। এটা ভিডিঅ'ৰ কাৰণে যিটো অফাৰ কৰে ন, এটা চাকৰিয়াল মানুহৰ 6 মাহৰ দৰমহা হ'ব, বেছি হ'ব চাগে, 1 বছৰৰ দৰমহা হ'ব চাগে, সেনেকুৱা অফাৰ কৰে। তথাপিতো আমি সেইবিলাক নকৰোঁ, কাৰণ কিয়, তোমালোকক মিছগাইড কৰিব নিবিচাৰোঁ। মানে আমি তোমালোকক যিটো কোৰ্চ চেল কৰিছোঁ, তাৰ মূল্যটো তোমালোকে 100% পাবাই সেই কোৰ্চটোৰ ভিতৰত, সেনেকুৱাকৈ আমি দিছোঁ। আমি এনেকুৱা নহয় যে কেইটামান কুৱেশ্যন দি পেলাই আপোনালোকক চেল কৰি আছোঁ, সেনেকুৱা নহয়। প্ৰপাৰ গোটেইখিনি বস্তু ইয়াতে ডিটেইলি পাই যাব, য'ত প্ৰতিটো ছাবজেক্টৰ বিষয়ে এখন এখন কনচেপ্ট ক্লিয়াৰ নোট থাকিব, তাৰ লগতে যিবোৰ কুৱেশ্যন থাকিব পাৰে সেই গোটেইখিনি কুৱেশ্যন ইয়াতে থাকিব। যদি আমি চাওঁ, ইয়াতে তোমালোকে চোৱা, ইয়াতে হিষ্ট্ৰী, ইয়াতে যিকেইটা ছাবজেক্ট আছে সেইকেইটা কৈ দিছোঁ। চোৱা, হিষ্ট্ৰী আছে, পলিটি, ইকনমিক্স, জিঅ'গ্ৰাফী, জেনেৰেল চায়েন্স, আৰ্ট এণ্ড কালচাৰ, তাৰপিছত আছাম জি কে আছে, কম্পিউটাৰ ৰিলেটিভ যিমান ডিটেইলি আছে, তাৰপিছত ইয়াতে ষ্টেটিষ্টিক জি কে আছে। এতিয়া যদি চাওঁ, কিছুমানে যে মোক কমেণ্ট কৰি কয় যে ইয়াত কিমান কুৱেশ্যন আছে, এতিয়া যিটো আমি ষ্টেটিষ্টিক জি কে বুলি ৰাখিছোঁ, ইয়াতে যিটো বহুতখিনি ইম্পৰ্টেণ্ট বস্তু আছে। চ' ষ্টেটিষ্টিক জিকেত আপোনালোকক 2টা PDF পাব, মই তোমালোকক দেখাই দিওঁ যাতে তোমালোকৰ কনফিউজন নাথাকে। ইয়াতে চোৱা, এইটো যিটো PDFটো, এই PDFটোত প্ৰায় 150মান পেজ আছে, 150মান পেজ, পেজ নহয়, বস্তুটো ডিটেইলি লিখা আছে, ইয়াতে 150মান পেজৰ আছে এইটো ষ্টেটিষ্টিক জিকে। আৰু এইটো যিটো PDF হয়, এইটোত প্ৰায়
ইয়াতে প্রায় 2000+ পেজ আছে কুয়েশন নহয় 2000+ পেজ আছে আর সেই এটা এটা পেজত কিমান কিটা কুয়েশন কো সোমাই থাকে তোমালোকে ভালকে বুঝি পাবা সাগে নিশ্চয় মানে ইয়াতে বহুত বেশি ইয়াতে 10000 কে বেশি কুয়েশন অ্যানসার ইয়াতে তোমালোকে নিশ্চয় পাই যাবা অকল এটা পিডিএফর ভিতর বাকি গুটেখিন পিডিএফর কথা বাদে দিলু ইয়াতে হিস্ট্রি পলিটি ইকোনমিক্স জিওগ্রাফি জেনারেল সায়েন্স আর্ট এন্ড কালচার আসাম জি কে কম্পিউটার রিলেটিভ স্ট্যাটিস্টিক জি কে জেনারেল ইংলিশ ম্যাথমেটিক্স রিজনিং কারেন্ট এফেয়ার্স তাৰপিছত 16টা মক টেষ্টো আমি ৰাখিছোঁ য'ত এনচাৰো থাকিব চলুচনো থাকিব তাৰ লগতে ইয়াতে অসম পুলিচৰ কাৰণে স্পেচিয়েলি এখন ইবুক বনোৱা হৈছে সেইখনো থাকিব য'ত প্ৰায় 3000 থাকি বেছি তাতে কুৱেশ্যন সোমাই আছে সেই এটা পিডিএফৰ ভিতৰতে তাৰপিছত ইয়াতে পিভিআৰ যোৱাবাৰ হৈ যোৱা কুৱেশ্যন পেপাৰ কেইখনমানো ইয়াতে তোমালোকক দিয়া আছে এইখিনি কিন্তু এনচাৰকেইটা নাই মানে যিখন কুৱেশ্যন পেপাৰ আমি দিছোঁ যোৱাবাৰ হৈ যোৱা তাৰ এনচাৰখিনি নাই যদি তোমালোকে বিচৰা আমি পিছত এইখিনি এড কৰি দিম কুৱেশ্যন চল্ভ কৰি পেলাই ঠিক আছে যদি এতিয়া তোমালোকক দেখাওঁ এইটো হিষ্ট্ৰী যদি আমি পিডিএফটো খুলি চাওঁ ইয়াতে তোমালোকে চোৱা ইয়াতে প্ৰায় 6টা পিডিএফ তোমালোকে দেখিবলৈ পাবা মানে ইয়াতে কি হৈছে চোৱা ইয়াতে মানে হিষ্ট্ৰী যদি কথা কওঁ হিষ্ট্ৰী অসম হিষ্ট্ৰী ইণ্ডিয়ান হিষ্ট্ৰী মানে এটা এটা পিডিএফত কনচেপ্ট ক্লিয়াৰ নোট থাকিব আৰু এটা পিডিএফত তোমালোকক মানে যিমানখিনি কুৱেশ্যন থাকিব পাৰে সেই কুৱেশ্যনখিনি থাকিব তাৰপিছত ঠিক তেনেকৈ ইণ্ডিয়ান হিষ্ট্ৰী সেনেকৈ থাকিব পলিটিক্স জিঅ'গ্ৰাফি ইকনমিক্স ইয়াতে মেথছৰ পাবা দুটা পিডিএফ ইয়াতে আৰু এটা কথা মই ইম্পৰ্টেণ্ট কৈ লওঁ যিহেতু আমাৰ যিটো কোৰ্চটো সেইটো ই বুক হয় মানে পিডিএফ ফৰ্মেটত বুক এখনৰ নিচিনা থাকিব তাত কুৱেশ্যনো থাকিব বা কনচেপ্ট ক্লিয়াৰ থাকিব কিন্তু আমি যিহেতু কোনো ধৰণৰ ভিডিঅ' ফুটেজত আমি আপোনালোকক বুজোৱা নাই সেইকাৰণে যিহেতু আমি এতিয়া চোৱা মেথছৰ কথা যদি আমি ক'বলৈ যাওঁ মেথছটো আমি কোনোবাই যেতিয়ালৈকে আমাক বুজাই নিদিয়ে ন তেতিয়ালৈকে আমি মেথছটো বুজি নাপাওঁ সেইকাৰণে মই কি কৰিছোঁ ইয়াতে আপোনালোকক মেথছৰ অলৰেডি এখন বুক ইয়াত দিয়া আছে কিন্তু সেই বুকখন পঢ়িলেতো আপোনালোকে বুজি নাপাব কোনোবাই আপোনাক বুজাই দিব লাগিব আমি পঢ়িম কি সেইখিনি বস্তু জানিবলৈ আমি এটা লগতে এটা পিডিএফ এটাত ইউটিউবত ভিডিঅ' ৰিকমেণ্ড কৰিছোঁ কাৰণ কিয় যদি আপুনি ইউটিউবত পঢ়িবলৈ যায় ন তো কাৰণ আপোনালোকক ইউটিউবত কনফিউজ কৰি পেলাব যদি আপুনি ইউটিউবত ডাইৰেক্ট পঢ়িবলৈ যায় ন তাত আপোনালোকক কনফিউজ কৰি পেলাব কি পঢ়িব লাগে কি পঢ়িব লাগে আৰু নিৰ্দিষ্ট যদি এটা ইউটিউবক আমি ফ'ল' কৰি পঢ়িব যাওঁ ন গোটেইটো আমাৰ কোৰ্চটো কমপ্লিট নহ'ব কাৰণ কিয় ইউটিউবাৰবিলাকে এটা কথা মনত ৰাখিব যিবোৰ টিচাৰ ইউটিউবাৰ আছে ন তেওঁলোকে সদায় যিবোৰ সহজ সহজ বস্তুবিলাক ন সেইবোৰ তেওঁলোকে পঢ়ায় আৰু যিটো ইম্পৰ্টেণ্ট বস্তুখিনি ন সেইখিনি পেইড কোৰ্চৰ কাৰণে তেওঁলোকে ৰাখি থয় সেইটো মানে ষ্ট্ৰেটেজি এটা হয় কাৰণ কিয় আমি যদি এটা টান কুৱেশ্যন এটা দেখোঁ ন সেইটো আমি ইউটিউবত অপেন কৰি নাচাওঁ যিটো কুৱেশ্যন আমি সহজ যেন পাওঁ সেইটো আমি পটকৈ অপেন কৰি চাওঁ কিজানি মই যিবোৰ 50% জানো মানে অলপ হ'লেও জানো সেইটো কুৱেশ্যন মই ইউটিউবত অপেন কৰি চাম চাই পেলাই পঢ়িম মানে ভিডিঅ'টো চাম কিন্তু যদি মই সেইটো বস্তু একেবাৰে নাজানো মই সেইটো ভিডিঅ'টো ডাইৰেক্ট স্ক্ৰল কৰি দিম এনেকুৱা আৰু যদি আমি যিকোনো এজন নিৰ্দিষ্ট ইউটিউবাৰৰ ভিডিঅ'টো চাওঁ ন তেওঁ কি কৰিব এটা কোৰ্চত মানে ধৰক এটা ছাবজেক্ট ধৰি আমি এনালজিটোৰ কথা কওঁ এনালজিটোত যিকেইটা ভিডিঅ' আমি বুজাব লাগে যিকেইটা আমি মানে ভিডিঅ' বনাব লাগে তাত যি 10টা ভিডিঅ' থাকিব ন সেই 10টা ভিডিঅ' এটা ভিডিঅ'হে তোমালোকক ফ্ৰীতে ইউটিউবত দিয়া থাকিব সেইটো ভিডিঅ' চোৱাৰ পিছতে বাকী 9টা ভিডিঅ'ৰ কাৰণে তোমালোকে পেইড কোৰ্চটো ল'ব লাগিব সেনেকুৱা হয় সেইকাৰণে মই তোমালোকক কি কৰিছোঁ জানানে ইয়াতে তোমালোকক ভিডিঅ' একদম টপিক ৱাইজ ভিডিঅ' ৰিকমেণ্ড কৰিছোঁ ইয়াতে আমি কাৰো নিৰ্দিষ্ট এজন ইউটিউবাৰ ভিডিঅ' নাচাওঁ তো ইয়াতে আমি চোৱা ইয়াতে এনালজিছ আছে নাম্বাৰ এণ্ড নাম্বাৰ ছিষ্টেম আছে পাৰ্চেণ্টেজ আছে ফাণ্ডামেণ্টেলছ আছে ইয়াতে গোটেইকেইটা যিকেইটা আমাৰ টপিকবিলাক আছে এতিয়া মেথছৰ যিকেইটা টপিক আছে সেই গোটেইকেইটা টপিকৰ ভিডিঅ' আমি ৰিকমেণ্ড কৰিছোঁ কেনেকৈ ভিডিঅ' ৰিকমেণ্ড কৰিছোঁ মই দেখাই দিছোঁ চোৱা কেতিয়া যদি আমি এই লিংকটো ক্লিক কৰি দিওঁ ন ক্লিক কৰাৰ লগত লগত ইউটিউবত ডাইৰেক্ট ভিডিঅ' অপেন হৈ যাব এনালজিৰ ওপৰত যোনে যোনে ভিডিঅ' বনাইছে সেই ভিডিঅ'বোৰ অপেন হৈ যাব চোৱা এনালজিৰ ওপৰত যোনে যোনে ভিডিঅ' বনাইছে সেই ভিডিঅ' অপেন হৈ যাব যদি তুমি সেই ভিডিঅ'টো অসমীয়াত বিচৰা তেনেহ'লে ইয়াতে এভাৰেজৰ যিটো এতিয়া এভাৰেজ যদি চাওঁ এভাৰেজৰ ওচৰত আমি যদি ইয়াতে আছামিজ মাৰি দিওঁ এনেকৈ আছামি যদি আমি টাইপ কৰি দিওঁ টাইপ কৰাৰ পিছতে যোনে যোনে অসমীয়াত এভাৰেজৰ ওপৰত বুজাইছে সেইবোৰ ভিডিঅ' আহি যাব তাৰে দুই এটা ভিডিঅ' যেতিয়া আমি চাম ইউটিউবাৰত তেতিয়া আমাৰ এই এনালজিৰ ওপৰত বা যিটো এতিয়া এভাৰেজৰ ওপৰত যিটো আমি বুজিব লাগে সেই গোটেইটো বস্তু ধুনীয়াকৈ বুজি পাই যাম তাৰপিছত আমি যিটো আমাৰ কোৰ্চৰ ভিতৰত যিটো আমাৰ পিডিএফ আছে বুকখন আছে সেই বুকখনত যিবোৰ কুৱেশ্যন ছেম মানে কুৱেশ্যন যিখিনি আছে সেইখিনি কুৱেশ্যন আমি ছল্ভ কৰিবলৈ চেষ্টা কৰিলে আমাৰ যিটো কনচেপ্টটো সেইটো ধুনীয়াকৈ ক্লিয়াৰ হৈ যাব মই আশা কৰোঁ তোমালোকে নিশ্চয় বুজি পাইছা আৰু যদিহে তোমালোকৰ আমাৰ যিটো কোৰ্চটো সেই কোৰ্চটো যদিহে তোমালোকে বাই কৰিব বিচাৰা যিটো আমাৰ অফিচিয়েল ৱেবছাইটটো পায় তো আমাৰ যিটো কোৰ্চটো সেইটো বাই কৰিবলৈ আমাৰ যিটো অফিচিয়েল ৱেবছাইট আছে indiafastjobbiller.com তাত গ'লেও হ'ব বা ভিডিঅ'ৰ ডেছক্ৰিপশ্যনটো লিংকটো দি দিম তো যেতিয়া আপোনালোকে এনেকৈ অপেন কৰিব অপেন কৰাৰ পিছত ইয়াতে নিশ্চয় দেখিবলৈ পাইছে অসম পুলিচ এনেকৈ বুলি আছে 498 আৰু ইয়াতে যদি তোমালোকে এনেকৈ ফটোখনত ক্লিক কৰি দিয়া ফটোখনত ক্লিক কৰি দিয়াৰ লগত লগত এনেকৈ অপেন হৈ যাব অপেন হোৱাৰ পিছতে ইয়াতে তোমালোকৰ নামটো দিবা ইমেইল আইডিটো দিবা আৰু তোমালোকৰ ফোন নম্বৰটো দি পেলাই ইয়াতে বাইত ক্লিক কৰিবা আৰু ইমেইল আইডিটো দিওঁতে ভালকৈ চাই চিতি দিবা যাতে ভুলকৈ নিদিয়া কাৰণ বহুতে মই দেখোঁ যে ভুলকৈ দিয়ে তো ইয়াতে পে' কৰাৰ পিছতে তোমালোকৰ পে'মেণ্টটো কমপ্লিট হৈ যাব যেতিয়া পে'মেণ্টটো কমপ্লিট হৈ যাব তোমালোকৰ যিটো ইমেইলত তুমি দিবা সেই ইমেইলত এটা এছ এম এছ যাব তাতে লিংক থাকিব তাত ক্লিক কৰি তোমালোকে পঢ়ি থাকিব পাৰিবা এবছৰৰ কাৰণে
চিন্তা নোহোৱাকৈ এবছৰৰ কাৰণে পঢ়ি থাকিব পাৰিবা। যদি মাজত কেতিয়াবা নাইকিয়া হৈ যায় আমাক জনাবা, আমি আপোনালোকক দি দিম। আৰু আমাৰ কণ্টেক্ট নম্বৰটো ইয়াতে তোমালোকৰ থাকিবই, ইয়াতে এই ফটোখনতে তলতে দিয়া আছে, চোৱা 8822079633। তো এই নম্বৰটো আমি ইয়াতে দি দিয়া আছে, এই নম্বৰটো তোমালোকক হোৱাটছএপ কৰিবা। আমি তাতে যদি তোমালোকক ডাইৰেক্ট লাগে যে যদি তোমাৰ এনেকৈ ল'বলৈ অসুবিধা পোৱা, আমি কিৱৰ্ডটো দি দিম তাকে, সেই কিৱৰ্ডটো তোমালোকে পে' কৰিবা। পে' কৰাৰ পিছতে আমাক তোমালোকৰ নামটো আৰু ইমেইল আইডিটো দি দিবা, তাৰপিছত তোমাৰ ইমেইলতে আমি পঠাই দিম, ঠিক আছে। যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্রাইব কৰিবা। ভিডিঅ' চোৱাৰ বাবে ধন্যবাদ। জয় হিন্দ।